নমস্কার ফ্রেন্ডস স্বাগতম জানাইছো মই নতুন নতুন ভিডিও লৈ আজি মই আপোনালোক দেখাবলে উলাইছো হাত কেনে কই জয়েন লাগাব লাগে মই কেজনে রিকোয়েস্ট কৰিছিল হাত কেনে কই জয়েন লাগাব লাগে দেখাবলে ইয়ার আগৰ ভিডিওত মই আপোনালোক দেখাইছিল মাথন কেনে কই কাটিব লাগে যদি আপোনালোক ভিডিওটো চোৱা নাই তেতিয়া হলে মই তলত লিংক দি দিম আপোনালোক চাই লওক আজিৰ ভিডিওটো দেখাবলে উলাইছো হাত কেনে কই জয়েন লাগাব লাগে আৰু লগতে সাইড চিলাইটো কেনে কই ফিনিশিং কৰিব লাগে হে আমি আপোনালোক দেখাই কমপ্লিট কৰি দিম এতিয়া হ'ব কলম নকৰি ভিডিওটো আৰম্ভ কৰো আশা কৰো ভিডিওটো আপোনালোকৰ ভাল লাগিব সাবা আৰু কিবা যদি বুজি নাপাও কমেন্ট কৰি প্ৰথমে আপুনি মাজৰ পইণ্টৰ পৰা চিলাব লাগিব এইফালৰ পৰা যিটো এটা আমি মাজৰ পইণ্ট হয় এই মাজৰ পইণ্টৰ পৰা মাজৰ পইণ্ট মিলাই ল'ব মিলাই লৈ পেলাই মাজৰ পৰা চিলাই যাব তাৰ পিছত এইটো চাইডৰ পৰা ওলোটাই ল'ব ব্লাউজটো ব্লাউজটো ওলোটাই লৈ পেলাই ইফালৰ পৰা আকৌ মাজৰ পইণ্টৰ পৰা চিলাই যাম মিলাওঁতে হ'লে মনত আহিব দুইফালে অকণমান বেছি হৈছেনে নাই সেয়া মনত আহিব কেতিয়াবা জোখত অকণমান বেছি হৈ যায় বেছি হ'লেও কোনো কথা নাই আপুনি কাটি দিলেই হ'ল এইফালে যিহেতু দুইফালে সমান হৈছে মই এনেকৈ মিলাই লৈছোঁ এনেকৈ দুইটামান মিলাই লৈছোঁ তাৰপিছত তলৰ পৰা ওপৰলৈকে মই চাই লৈছোঁ সমান হৈছে নে নাই যদিহে কিবা অকণমান হৈ থাকে আপুনি সমানকৈ মিলাই ল'ব লাগিব দেখিছে এইফালে মই সমানকৈ লৈছোঁ আৰু এইফালেও সমান হৈছে এইবোৰত সমান হৈছে আপুনি যেতিয়া এনেকৈ চিলাইটো মাৰি দিব এইখিনি অকণমান কাটি দিলে হৈ যাব তাৰপিছৰখিনি মই দেখুৱাই আছোঁ বুজিছোঁ যে কেনেকৈ কৰিব প্ৰথমে চিঠিখন দুবাছ কৰি ল'ব লাগিব প্ৰথমে দুভাছ কৰি লওঁ খেতিখন মই আপোনালোকক দেখুৱাই থাকোঁ চিলাৰে কিনিছে কেনেকুৱা কৰিব লাগে তাৰপিছত আপুনি এইটো চাইডৰ পৰা কাপোৰটো ওলোটাই আনিব এইটো চাইডৰে কাপোৰটো ওলোতে আনি ইয়াৰে লগত জইন লগাই দিব অকণমান বেছি হৈছে বেছি নহয় জইন লগাই দিব তাৰপিছত আপুনি পিন মাৰি ল'ব মই ইয়াত পিন মাৰি লৈছোঁ আৰু এইটো চাইডেও ঠিক তেনেকৈ জইন লগাই ল'ব এইটো চাইডে কিন্তু একদম মূৰৰ পৰা ল'ব তাৰপিছত সমানকৈ লৈ মাৰি ল'ব তাৰপিছত এতিয়া আপুনি চিলাই যাওক সদায় বেক চাইডৰ পৰা ফিনিচিংটো কৰিব ফ্ৰণ্ট চাইডৰ পৰা নহয় কাৰণ বেক চাইডে আমাৰ একুৰেট জোখ থাকে আৰু ফ্ৰণ্ট চাইডে কম বেছি হ'ব পাৰে কম নহয় বেছিয়ে হয় এতিয়া চাওক এইফালে হৈ গ'ল এতিয়া মই এইফালৰ পৰা চিলাই যাওঁ তাৰপিছত আমি সমানকৈ পাতি দিম বেগৰ বেলেগ চাইডেও ঠিক তেনেকৈ সমানকৈ ল'ব লাগিব তাৰপিছত চিলাই যাম তাৰপিছত কাপোৰটো ওলটাই দিব ওলোটাই দি পেলাই আকৌ ছাইডৰ পিনে এটা চিলাই মাৰি দিম ঠিক তেনেকৈ সেইটো ছাইডো আপুনি ফিনিচিং কৰি দিব মাজৰ পইণ্টৰ পৰা জোখ ল'ব লাগিব মাজৰ পইণ্টৰ পৰা আপুনি যিমান হয় ইফালে ধৰি লওক আপোনাৰ থাৰ্টি ফ'ৰ আছিলে থাৰ্টি ফ'ৰ হ'লে আপোনাৰ চাৰে আঠ হ'ব ইয়াতে চাৰে আঠত চিন দিলে আপোনাৰ কমৰ কিমান হয় তাকে চাৰিফাক কৰিব কৰি পেলাই ইয়াতে চিন দিব আৰু হাত কিমান হয় চিন্ধিব তাৰপিছত এনেকৈ ফিনিচিং চিলাইটো দিব এতিয়া মোৰ ফিনিচিং চিলাইটো দি পেলাই আপোনাক দেখুৱাই আছোঁ মই মোৰ ৰেকুলত জোখ কৰি এনেকৈ আষ্টানি লৈছোঁ আপোনালোকক লৈ ল'ব যদি আপোনালোকৰ চিধাকৈ চিলাবলৈ অসুবিধা হয় তাৰপিছত মই ফিনিচিং চিলাইটো দি আপোনালোকক দেখুৱাই আছোঁ গাৰ জোখ লৈ ব্লাউজটো মই ফিনিচিং চিলাইটো দি দিলো হাতখন লগাই আপোনালোকক দেখুৱাই দিলো যদিহে কিবা বুজি নাপায় মোক কমেণ্ট কৰি সুধিব ইয়াৰে আগৰ ভিডিঅ'ত মই আপোনালোকক দেখুৱাইছিলো কেনেকৈ হাতখন পাতিব লাগে সেয়া আৰু ইয়াতে হাতখন কেনেকৈ চিলাব লাগে সেয়া দেখুৱালো আশা কৰো আপোনালোকৰ ভিডিঅ'টো চাই ভাল পাইছে যদি বুজি নাপায় মোক কমেণ্ট কৰি সুধিলে হল মই আকৌ এবাৰ কৈছো নেক্সট টাইম পুনৰ লগ পাম নতুন এটি ভিডিঅ' লৈ ভিডিঅ'টো শেষলৈকে বহুত বহুত ধন্যবাদ